ধুনীয়া লাগিছে আৰু দুটামান সেই এনেকুৱা ডিস্কো লাইট লগাই দিব লাগিব তোমাৰ ৰঙা নীলা মজা আৰু কি কৰিব পাৰিম বাৰু একদম ছাৰপ্ৰাইজ দি দিম মানে একদম মাহত মানে দেউতাহঁত একদম মানে হেৰি হৈ যাব আৰু এতিয়া উপায় নাই নহয় দেউতাক ক'ব লগা হ'ল তাৰমানে হেৰি আকৌ বস্তু কি আনিব লাগে যে লাইট আনিবলৈ পইচা লাগে আকৌ এতিয়া গিফ্ট আনিবলৈ পইচা আনিবলৈ আছেই আকৌ খানা কি দিম লিষ্ট বনাবলৈ আছে ইছৰাম মোৰ যে কিমান কাম আছে নহয় আকৌ অকণমান হেৰি কৰিব লাগিব ডিস্কো মানে গান লগাই দিব লাগিব এই মজা মজা গান কেইটামান দি দিম কেনেকুৱা গান ভাল হ'ব জানো এই মানে অকণমান পাৰ্টি টাইপ গান ভাল হ'ব নেকি ডিস্কো দি বানে এনেকুৱা ধৰণৰ নোৱাৰি কথাটি হেৰা বেয়া কথা বৰ কদাপি নহয় সেইটো কথা মানুহক দহজনে পাৰে যিটো ময়ো পাৰিম সেইটো হেনজনী হাত কৰি প্ৰাণ পাতি কৰা একেবাৰে নোৱাৰিলে খৰা কৰা হা তাক সেই চাহ পানীকণ বনাবলৈ কওঁতে একদম ডিঙি মাৰি ধৰিছে একেবাৰে মোক নোৱাৰিম বুলি ভাবিছে নি কোনোবাই ভাত পানী বনাই একদম হা সৈতিয়াই কমটি নহয় আগতে একদম সেই বটি থাকোঁতে অকলে বনাই খুৱাই খাইছিলোঁ খুৱাইছিলোঁ এতিয়া মোক কথা শুনাইছে পিছে চাহপাতৰ দাবাটো কৰিছে জানো বিচাৰি পোৱা নাই আৰু এনেকুৱা ধৰণৰ গেছ আকৌ মই জ্বলাই পোৱা নাই নহয় চেনি অকণ খাব নিদিয়ে মিঠাই অকণ খাব নিদিয়ে ফিজটো তলা মাৰি মাৰি থ'ব একেবাৰে ৰহ আজি এসোপামান চেনি দি সেই গাখীৰ চাহ বনাম খঙৰ ভ্ৰমকত এতিয়া কৈ দিলোঁ এই বনাই খাম বুলি এতিয়া সেই ইয়াৰ দবা উপায় বিচাৰি পোৱা নাই এইবোৰ ক'তনো থৈছে জানো ক'তনো পুতি থৈছে এই হৰেণ নে নগেন নে এইটো জিতে হে জহনী নে আহি গৈ পেলাই ঘৰৰ হে এই ঘূৰি অহা বাট দেখা নাই আহক ৰহ খেদাহে দিম এই চব বিয়া বাৰু পাতিবই নাপায় নহয় একদম মানে মতা মানুহৰ জীৱনত মানে শান্তি নাই মাইকী বোলা বস্তুটো আৰু ঘৰ এটা ভৰি দিবলৈ পালে আৰু মূৰৰ পৰা নাচিব পালে আৰু নামি নলয় নহয় বস্তু সোপা বিচাৰি পালোৱে জানিবা বনাম কেনেকে গেছটোতো জ্বলাব নোৱাৰোঁ এইটো মই মাতিবলে নাই দস্তুমাত নামাটো বুলি কৈছো তেতিয়া নামাটো তাইৰ হাতত নাখাওঁ বুলি কৈছে যেতিয়া নাখাওঁ নিজে বনাই খাম চল পাই গৈছে চবে চল পাই গৈছে নাই
আছে আছে সেই ৰুমতে কিবা কৰি আছে, মই বোলে হেৰি কৰোঁ এই কাম কৰি থকা দেখি বোলো সেই চাহকণকে বনাওঁ। হেৰি নহয় পিছে এই তাৰ সেই ছাতিয়ে তাতিয়ে মানুহজনীৰ ভিতৰত সোমালি ছাতিটো সেই বাহিৰত থাকিব পাৰিলে হয়। আৰু এই ফুটা ছাতিটো লৈ ন কি তাৰ সেই ৰ'দ বৰষুণৰ পৰা সেই হাত সাৰিবি হয় আচৰিত আৰু দেই। এই আহিছে যেতিয়া এই হাতৰ সেই চাহকণ বনাই ল এই যাবি ৰ ন সেই অন ওপৰ আছিলে সেই কচোন তই আহিলি যেতিয়া চাহকণকে ক এই ইমান দিন অহা নাই এই চাহকণকে বনা গাখীৰ চাহ অকণমান চেনি অকণ বেছি দি দিবি। বনা তেন্তে ইয়াতে সেই গাখীৰ আছেই এই ফ্ৰিজৰ পৰা উলিয়াই ল তাৰপাছতে সেই চাহকণ বনাই দে হ'ব খাব পালেই হ'ল এই এখন গেছ চেছ জ্বলোৱা সমস্যা দেই। চেনি অকণ দিবি আকৌ এই চেনি নিদিলে আকৌ ভাল নালাগে নহয় কিছুমানে আকৌ সেই গাখীৰ চাহ বুলি চেনিকণ নিদিয়া মই বেয়া পাওঁ আকৌ খাই ৱা মানুহজনীয়ে তাৰমানে গোটেই গাঁওখনতে মোৰ চুগাৰ আছে বেমাৰী মানুহ বুলি প্ৰচাৰ কৰি তাৰমানে কি জকাই ওলাই গ'ল জকাই ওলাই গ'ল বুলি কথা ক'বলৈ আহিছ অকল মোৰ মিঠা খোৱা চেনি খোৱা ডায়েবেটিছ চুগাৰ কপাল সেইখন চাহ পানী অকণ খাবলৈ ল'লো শান্তি না দেই যাহে হেৰি এই হাজৰিকা ঘৰলৈকে যাওঁগে হাজৰিকানীকে কৈ পেলাই সেই গাখীৰ চাহ অলপ খাওঁ